নমস্কাৰ মই ৰাহুল আৰু সকলোকে স্বাগতম জনাইছোঁ ৰাহুল টেন এম ইউটিউব চেনেলটোলৈ আজিৰ এইটো ভিডিঅ'ত আমি ডিছকাছ কৰিম হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰৰ অনলাইন এডমিশ্যনৰ মেৰিট লিষ্ট কেনেকৈ তোমালোকে অতি সহজতে নিজৰ মোবাইলতে চেক কৰিব পাৰিবা ছ' আহা পলম নকৰাকৈ আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰৰ মেৰিট লিষ্ট চেক কৰিবলৈ হ'লে পোনপ্ৰথমতে তোমালোকে নিজৰ মোবাইলত থকা যিকোনো এটা ক্ৰম ব্ৰাউজাৰ অ'পেন কৰি ল'বা ক্ৰম ব্ৰাউজাৰ অ'পেন কৰি তাত গৈ তোমালোকে ছাৰ্চ কৰিবা দৰ্পণ আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল এনেকৈ তোমালোকে ছাৰ্চ কৰি দিবা ত' দৰ্পণ আছাম হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিল ছাৰ্চ কৰাৰ লগে লগে এনেকুৱা ধৰণৰ পেজ এটা অ'পেন হ'ব ইয়াতে তোমালোকে প্ৰথমতে দেখা পাইছা দৰ্পণ আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিল অনলাইন এডমিশ্যন প'ৰ্টেল এই অপশ্যনটো তোমালোকে ক্লিক কৰি দিবা তো ইয়াতে ক্লিক কৰাৰ লগে লগে এনেকুৱা ধৰণৰ পেজ এটা অ'পেন হ'ব ইয়াতে তোমালোকে দেখা পাইছা কণ্টিনিউ এজ ষ্টুডেণ্ট এই অপশ্যনটোত তোমালোকে ক্লিক কৰি দিবা ইয়াতে তোমালোকে ওপৰতে দেখা পাইছা চিলেক্টেড ফৰ এডমিশ্যন জিৰ' অৰ্থাৎ মই যিজন ষ্টুডেণ্টৰ কাৰণে অনলাইন এপ্লাই কৰিছিলোঁ এডমিশ্যনৰ কাৰণে তেওঁৰ এখন কলেজতো চিলেকশ্যন হোৱা নাই দুখন কলেজত এপ্লাই কৰা হৈছিল কিন্তু তেওঁ এখনতো ছিট পোৱা নাই তো আমি এইটোত ক্লিক কৰি ভালকৈ চাই লওঁ ত' তোমালোকে এইটো স্ক'ৰ কৰি তললৈ আহিবা ইয়াতে দেখা পাইছা নট চিলেক্টেড ইয়েট ইন চিলেকশ্যন অ'ৰ ৱেইটিং লিষ্ট বাই দি ইনষ্টিটিউট অৰ্থাৎ ইয়াতে কৈছে চিলেকশ্যন হোৱা নাই আৰু যদি চিলেক্টেড হয় তেতিয়াহ'লে ইউ আৰ হেজ বিন চিলেক্টেড বুলি তোমালোকক লিখি দিবা ইয়াতে আৰু প্ৰথমতে কংগ্ৰেছুলেশ্যন দিব ত' দুখন কলেজৰ ইয়াতে তোমালোকে দেখা পাইছা এখনতো চিলেকশ্যন হোৱা নাই চ' তোমালোকে এনেদৰে চেক কৰিব পাৰিবা যে মেৰিট লিষ্টটো তোমালোকৰ তাত চিলেকশ্যন হৈছে নে হোৱা নাই চ' তোমালোকে যদি মোৰ এই ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ তোমালোকে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা তোমালোকৰ বন্ধুবৰ্গলৈ আৰু মোৰ এই চেনেলটো যদি প্ৰথমবাৰৰ বাবে আহিছা তেতিয়াহ'লে মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰিবা আগলৈ এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মোৰ পাবলৈ আৰু ভিডিঅ'টোত এটা লাইক কৰি দিবা চ' আজিলৈ মানে থেংক ইউ ছ' মাছ